বন্ধু বান্ধবী সকল, বিন্দাস নিউজলৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছো। আৰু আশা কৰিছো সকলো ভালে আছে। আৰু যিহেতু এটা কমেণ্ট বারে বারে আহিছে যে নিউ এপ্লাই হব নে নাই, নিউ এপ্লাই কেতিয়া হব আৰু নিউ এপ্লাই হোৱাৰ চান্স আছে নে নাই, সকলোখিনি আপোনালোকক এইটো ভিডিওত জনাম। যদিহে আমাৰ চেনেলত আপুনি প্ৰথমবাৰলৈকে ভিডিও চাই আছে, তেনেহলে চেনেলটি সাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। আৰু যেতিয়াই আপুনি মই ভিডিও দিলে তেতিয়া আগত পাই যাব। আৰু যিহেতু অসম পুলিচৰ বহুত বন্ধু বান্ধৱীয়ে কমেণ্টত সুধি আছে যে নিউ এপ্লাই হ'ব নেকি, তাৰ ওপৰত এটা ভিডিঅ' বনাব লাগে। চাওক বন্ধু বান্ধৱীসকল, চাই লওক, 9229টা আমাৰ যিহেতু আৰু খালী পদ আছে, আৰু টোটেল যিহেতু আৰু খালী পদ আছে আমাৰ 9229টা, প্ৰায় তাৰে 4,500-5,000 যাব। তাৰপিছত আৰু 4,000 থাকিব, হয়তো 4,500 গ'লে 5,000 আৰু থাকিব। থাকিলে এতিয়া নিউ এপ্লাই হোৱাৰ বহুতে চান্স আছে। কাৰণ কিয়, যিহেতু বহুখিনি পোষ্ট ৰৈ যাব, আৰু যিহেতু 2134টা ABOB, তাৰপিছত কামাণ্ডোকে ধৰি, তাৰপিছত ইয়াতে 4,500 যাব, বাকীখিনি পোষ্ট ৰৈ যাব। তাৰপিছত APRO আছে, আৰু তাৰপিছত জেল অৰ্ডাৰ, তাৰপিছত এনেকুৱা ধৰণৰ বহুখিনি পোষ্ট আছে। টোটেল মানে 4,500 ইমানমান যাব। যেনেকৈ নহওক আমি খালী পোষ্ট যেনেকৈ নহওক আমি দেখিবলৈ পাম। এতিয়া বন্ধু বান্ধৱীসকলে সুধি আছে যে এপ্লাই হ'বনে নাই, এপ্লাই হোৱাৰ বহুতেই চান্স আছে। আপোনালোকে কেৱল ৰানিং কৰি থাকক, যিহেতু ৰানিংটো আমাৰ ইমান জলদি অহা বস্তু নহয়। এতিয়াৰ পৰা আপোনালোকে প্ৰিপাৰেশ্যন চলাই থাকক, তেতিয়াহে আপুনি ভালকৈ আপুনি নম্বৰ এটা পাই কিনে উপকৃত হ'ব পাৰিব। আৰু বহুত বন্ধু বান্ধৱী এনেকুৱা হৈছে যে তেওঁলোকে ধুনীয়াকৈ ৰানিং কৰে, কিন্তু লং জাম্পৰ কাৰণে তেওঁলোকে ৰিটেন এক্সাম দিবলৈ যাবলৈ তেওঁলোকে নাপায়। তাৰ কাৰণে আপোনালোকে লং জাম্পো ভালকৈ প্ৰেক্টিচ কৰি থাকিব, আৰু ৰানিংসমূহ আপোনালোকে ভালকৈ প্ৰেক্টিচ কৰি থাকিব। আৰু যিহেতু নটিচ দিনক দিনে আহিয়ে আছে, যিহেতু ASF বেটেলিয়নৰ DC GA SPO, যিহেতু এইখিনি ৰিজাল্ট আহিয়ে গ'ল, আপোনালোকে সেইটো গমেই পালে। আৰু যিহেতু আহি গ'ল, আৰু অতি সোনকালে আমাৰ নতুন পোষ্টসমূহৰো হয়তো আপডেট সোনকালে হয়তো আহিব পাৰে। আপোনালোকে একো নাই, আপোনালোকে ৰানিং কৰি থাকক, ৰানিংটো যাতে আপোনালোকে এৰি নিদিয়ে। ৰানিংটো এৰি দিলে কিন্তু আপোনালোকে ঠগ খাই যাব পাৰে, কাৰণ কিয় আজিকালি ইমিডিয়েট কামবিলাক হৈ আছে, যিহেতু 2134 ABOB পোষ্ট কামাণ্ডো বহুত জলদি হৈ গৈছে। আপোনালোকে হয়তো বহুতে হয়তো প্ৰেক্টিচ কৰিব নাপালে, আৰু টাইম পাইছিল যদিও মানে প্ৰেক্টিচ কৰা নাছিল যথেষ্ট, তাৰ কাৰণে বহুতে ফেল হ'ব লগা হ'ল। আৰু বহুতৰে চান্স আছে এইবাৰ কামাণ্ডোত তেওঁলোকে চাকৰি পোৱাৰ কাৰণে, যিহেতু বহুখিনি ল'ৰা ছোৱালী অসম পুলিচৰ 9,000 পদত সোমাই গ'ল। আৰু আপোনালোকে চাইকোমেট্ৰিক টেষ্টৰ কাৰণে, তাৰপিছত ABOB যিখিনি ল'ৰা ছোৱালী আছে সেইসকলে ভাইভা যিহেতু 5 নম্বৰ আছে, সেইটো অতি সোনকালে হোৱাৰ চান্স আছে। আৰু আপোনালোকে প্ৰিপাৰেশ্যন চলাই থাকক, আৰু আপডেট আহিলে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ'টো মই বেছি দীঘলীয়া নকৰিম, এটা সন্ত কৰিছোঁ। জয় অসম।